সরকারি প্রাথমিক বিদ্যালয় আকর্ষিত করেছে সকলকে এক সুন্দর প্রাকৃতিক পরিবেশত ছাত্র ছাত্রীক প্রদান করা হয়েছে শিক্ষা বিদ্যালয়ের চৌহদত আছে সুন্দর ফুলনির বাগিচা আছে শাক পাচলির বাগিচাও পরিষ্কার পরিচ্ছন্নতায়ও মুগ্ধ করেছে সকলকে বাক্সা জেলার টিহু বরমা প্রাথমিক শিক্ষা খণ্ডের অন্তর্গত থাকা বিদ্যালয়খনত দেওবারেও ছাত্র ছাত্রীসকলক দিয়া হয় হাতৰ কামৰ প্রশিক্ষণ শিকোৱা হয় নৃত্য গীতৰ লগতে হাতৰ কাম বিদ্যালয়খনৰ প্রধান শিক্ষয়িত্রী সরস্বতী রাভা মুসাহারী এনে প্রচেষ্টাক এতিয়া শলাগ লৈছে সকলোৱে লৰা ছোৱালীৰ তাৰমানে সকলোক এটা দিশ তেওঁলোকৰ যাতে বিকাশ হয় তাৰ চেষ্টাতে আমি কাম কৰি আছোঁ পঢ়া শুনাৰ লগতে তেওঁলোকৰ হাতৰ কাম তেওঁলোকৰ ব্যক্তিগত হিচাপে যিবিলাক প্ৰতিভা এইবিলাক বিকাশ কৰাৰ কাৰণে চেষ্টা কৰি আছোঁ আৰু সেই উদ্দেশ্যে প্ৰতি শনিবাৰে আমি শনিবৰীয়া চৰা উদযাপন কৰোঁ আৰু তেওঁলোকৰ দ্বাৰাই পৰিচালিত হয় তেওঁলোকে সুন্দৰকৈ গোটেইখিনি কাম কৰি যায় প্ৰতিটো ৰবিবাৰে বা অন্যান্য কিবা বন্ধবাৰে আমি হাতৰ কামবিলাক শিকাওঁ টি এল এমবিলাক বনাওঁ সেই মৰমে ছাত্ৰ ছাত্ৰীবিলাকক পেলনীয়া সামগ্ৰী দি বনোৱা বস্তু এইবিলাক শিকাইছোঁ তাৰপিছত চিমেণ্টৰ দ্বাৰা ফুলৰ টাব বনোৱা হোৱাইট চিমেণ্ট ব্লেক চিমেণ্ট আৰ্ট পেপাৰৰ দ্বাৰা ফুলবিলাক বনোৱা আৰু টি এল এমবিলাক বনোৱা এনেকৈ গোটেইখিনি তাৰমানে শিকাই আছোঁ মাদৰৰ তালে তালে ঝুমুৰ নৃত্য মন্ত্ৰীয়ে ৰণোজ পেগুৰ ঝুমুৰ নৃত্যত সংঘ দিয়ে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে মৰিয়নি হাতীপতি চাহ বাগিচাত অনুষ্ঠিত কৰম পূজা নৃত্য কৰে মন্ত্ৰী আৰু বিধায়কে চাহ শ্ৰমিকৰ দৈনিক মজুৰি 232 টকালৈ বৃদ্ধি কৰাৰ বাবে অসমৰ মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰে মন্ত্ৰী ৰণোজ পেগুৱে ইফালে বাগিচা অঞ্চলত নতুনকৈ আৰু 100খন বিদ্যালয় খোলা হ'ব বুলি ঘোষণা কৰিছে মন্ত্ৰীগৰাকীয়ে স্বাধীনতা অমৃত মহোৎসৱ অনুষ্ঠিত হৈ যোৱাৰ পিছতো আজিলৈকে উন্নয়নৰ কোনো আঁচনিয়ে ঢুকি পোৱা নাই একোটা বৃহৎ অঞ্চলক আজিও এইসমূহ অঞ্চললৈ যাবৰ বাবে নাই কোনো বাট পথ যাতায়াতৰ নামত আজিও একে দুৰ্বিষহ জীৱন অতিবাহিত কৰি আহিছে এই সকলোকে এই দৃশ্য বাক্সা জিলাৰ চাপাগুৰি বিধানসভা সমষ্টিৰ অন্তৰ্গত মধুপুৰ আজিও এই মধুপুৰ অঞ্চলক ঢুকি পোৱা নাই চৰকাৰী আঁচনিয়ে বছৰ বছৰ ধৰি যাতায়াতৰ নামত জীয়াটো ভুগি আহিছে এই অঞ্চলৰ ৰাইজে এনেদৰে কালদিয়া নদীৰ মাজেৰে অব্যাহত ৰাখিছে যাতায়াত নদীত পানী বাঢ়িলে বন্ধ হৈ পৰে যাতায়াত পথৰ দুৰৱস্থাৰ বাবে অঞ্চলটোলৈ নাহে মৃত্যুঞ্জয় সেৱা বৃহত্তৰ অঞ্চলটোত নাই বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা জল জীৱন আঁচনিয়ে ঢুকি পোৱা নাই মধুপুৰক নিৰ্বাচনৰ সময়ত ৰাজনৈতিক নেতা আহে আৰু প্ৰতিশ্ৰুতি দিয়ে পিছে নিৰ্বাচন শেষ হোৱাৰ পিছতে পাহৰে প্ৰতিশ্ৰুতি যাৰ বাবে স্বাধীনতাৰ 75 বছৰ অতিক্ৰম কৰাৰ পিছতো উন্নয়নৰ মুখ দেখা নাই মধুপুৰবাসীয়ে পানী নাই আৰু এই ৰাস্তা চাস্তা একো হোৱা নাই গাড়ী আহিলে গোটেই ওলাই যায় পানীটো ক'ৰ পৰা আহে পানী এই পাহাৰৰ পৰা যেতিয়া বৰষুণ আহিলে পানী আহে বৰষুণ আহিলে নাই পানী কেতিয়া কি কৰে আপোনালোকে কি কৰোঁ আৰু আছোঁ আৰু ক'ৰবাৰ পানী পাওঁ গুহাৰ পৰাহে আনি আছোঁ আৰু খাই আছোঁ এতিয়া পাইপ নাই একো নাই কিহৰ পানী গা ধুৱে আপোনালোকে আমি কিবা পানী এতিয়া আহি আছে নাই ইয়াতে গা ধুওঁ পানী ক'ৰ পানী খাই আমি এই নিজৰা দূৰত যাব লাগে আনবা পানীৰ ব্যৱস্থা নাই দলং চলং একো নাই এতিয়া আৰু কিবা হস্পিটেল একো নাই বেমাৰী কিহৰ নি আপোনালোকে এই চাব চেণ্টাৰে দূৰতে গাড়ী আহে নাহে বেমাৰী আৰু ইমান জোৰকে বুলি আৰু কি কৰিবি আৰু চাইকেল উঠাই ল'ব পাৰে